Aussi ay imanor karena ay ginor khatirot. Aussi kiman sahaba sto gori sil kiman sahaba ay ginor khatirot. Bahut sto khabologia hoisil. Dia Huzur sallallahu alaihi wasallam ay taib sorot ay ginor karena dawat diboloi goisil. Hei taib sorot kini son bektik প্রথম দাওয়াত দিয়ার কারণে তেওঁৰ লগত কথা বতৰা হলে এতিয়া হে সকল ব্যক্তিয়ে কি করিলে কিছুমানে কৈছিল যে তোমাক হে নবী পঠাব পাৰিলে নে বা তোমাক হে আল্লাহ তাবাৰক তাআলাই নবী হিচাপে বনাইছে তেনেকুৱা কৈ বহুত ধৰণৰ কথা কৈ কি কৰিছিল তেখেতক হে টাইপ চহৰৰ পৰাই পঠাই দিছিল আৰু সেই টাইপ চহৰৰ যি সৰু সৰু বাচ্চা আছে ওচে সেই সৰু সৰু বাচ্চাসকলক খিলগুটি মাৰাৰ কাৰণে কি কৰিছিল লগাই দিছিল আৰু এই সৰু সৰু ল'ৰা ছোৱালীবিলাকক কৈছিল যে এইজন পাগল হয় এইজনক কি কৰা ইয়াৰ পৰাই আঁতৰাই দিয়া আৰু শিলগুটি মাৰা তেতিয়াই সেই সৰু সৰু বাচ্চাসকলে যেতিয়াই ডাঙৰসকলে লগাই দিছিল তেতিয়া সৰুসকলে কি কৰিছিল এই সৰু সৰু পাথৰ মাৰি মাৰি কি কৰিছিল সেইজন মহান নবী যিজনক রহমাতুল লিল আলামিন হিসাবে পঠাইছিল কৈছে সেইজন নবীক সেই সৰু সৰু বাচ্চাসকলে হিলগুটি মাৰি গোটে পৰিল তেজৰে ডাঙলি বাঙলি হৈ গৈছিল কৈছে সেইজন মহান নবী কৈছে এই উম্মাতৰ কাৰণে ইমান ফিকিৰ কৰিছিল তেতিয়াই হুজুৰ পাক ছাল্লাল্লাহু আলাইহি ছাল্লামে সেই সৰু সৰু বাচ্চাসকলে যেতিয়া মাৰিছিল তাৰ পৰাই আতৰি আহি ভাগৰুৱা হৈ হতাশা হৈ কি কৰিছিল আল্লাহৰ ওচৰত আৰজ কৰিলে তেতিয়াই হযৰতে জিব্ৰাইল আলাইহিছ সালামক পঠাইছিল আল্লাহ তাবাৰক তাআলা কৈছে জিব্ৰাইল যোৱা মোৰ দহ হবিবক কিবা যদি অসুবিধা হৈ আছে তেতিয়াহ'লে তোমালোকে যাই সেই হবিবৰ ওচৰত সহায় কৰা তেতিয়া জিব্ৰাইল আলাইহিছ সালামে আহি কৈছিল যদি আপোনাৰ কিবা অসুবিধা হৈছে তেতিয়াহ'লে আপুনি কি কৰা হুকুম দিয়া তেতিয়াহে তাইৰ চহৰৰ যি ফৰিষ্টা নিযুক্ত নিৰ্দিষ্ট কৰা হৈছিল সেই ফৰিষ্টাই কৈছিল এই আল্লাহৰ হবিব যদি আপোনাক কোনোবাই কষ্ট দিছে তেতিয়াহ'লে আপুনি হুকুম কৰক আমি এই তাইৰ চহৰখন কি কৰিম দুখন পাহাৰ লগ লগাই দি গোটেই মানুহ ধ্বংস কৰি দিম তেতিয়া সেইজন মহান নবী ৰহমাতুল্লিল আলামিন যিজনক কায়নাতৰ কাৰণে সৃষ্টি কৰিছিল কৈছে সেইজন ৰহমাতুল্লিল আলামিন উম্মাতৰ কাৰণে এনেকুৱা ফিকিৰ কৰিছিল কৈছে সেইজন মহান নবীয়ে কেতিয়াও বদুৱা কৰা নাছিল আৰু কৈছে আজি ইহঁতে হয়তো বুজি পোৱা নাই ইহঁতৰ যি বংশধৰ আছে ল'ৰা ছোৱালী আছে যিসকলৰ নাতি লষ্কৰ আছে কৈছে সেইসকল হ'লে এদিন নিশ্চয় এই দিনৰ ওপৰত দিন বুজি দিন কি বুজি পাব কৈছে সেইজন মহান নবীয়ে কি কৰিছিল বদুৱা কৰা নাছিল যাৰ কাৰণে কৈছে সেই টাইপ চহৰৰ আজি বৰ্তমান যদি চাবা যায় কৈছে সকলোতকৈ বেছি মুছলমান যদি আছে টাইপ চহৰবাসী বেছি মুছলমান আছে কৈছে হুজুৰ পাক ছাল্লাল্লাহু আলাইহি ছাল্লামে এদিনাখন হযৰতে আয়েশা ছিদ্দিকা ৰাদিয়াল্লাহু তাআলা আনহাৰ কাৰণে দোৱা কৰি আছিল তেতিয়াই হযৰতে আয়েশা ছিদ্দিকা ৰাদিয়াল্লাহু তাআলা আনহাই দোৱা কৰা দেখি বহুত খুচি হৈ আছিল বহুত হাঁহি ফূৰ্তি আছিল তেতিয়া ৰাসূলুল্লাহ ছাল্লাল্লাহু আলাইহি ছাল্লামে আৰজ কৰিলে এ আয়েশা তুমি আজি কিয় ইমান ফূৰ্তি কৰি আছা তেতিয়াই আয়েশাই ক'লে কৈছে মই ফূৰ্তি নকৰিম নে কৈছে মোৰ হবিব যিজন ৰহমাতুল্লিল আলামিন কৈছে তেওঁ বিবিৰ কাৰণে দোৱা কৰি আছে কৈছে মই তোমাৰ কাৰণে এদিনহে দোৱা কৰিছোঁ কিন্তু মোৰ উম্মাতৰ কাৰণে পাঁচক্ত নামাজত পাঁচবাৰকৈ মই এনেকুৱা দোৱা কৰোঁ যাতে মোৰ উম্মাতে জাহান্নামৰ জুইৰ পৰাই বাছে কিমান ফিকিৰ কৰিছিল যে আমি যে সেইজন নবীৰ উম্মাত হয় কি কৰিছে আমি বুকুত চুৰি মাৰি আছোঁ আমাৰ গালত দাড়ি নাই নবীজীৰ তৰিকাত আমি চলিব পৰা নাই কিমান আফচোচৰ বিষয় হয় কৈছে হযৰতে বিলাল হাবছী ৰাদিয়াল্লাহু তাআলা আনহু যেতিয়াই মুছলমান গ্ৰহণ কৰিছিল তেতিয়াই হযৰতে বিলাল হাবছী ৰাদিয়াল্লাহু তাআলা আনহুক আৰু তেখেতক কি কৰিছিল মৰুভূমিৰ উত্তপ্ত বালিৰ ওপৰত শুৱাই দি কৈছে ডাঙৰ এখন
pathor teor bukur upor rokha hoisil aro enukua koi hasti disil osi ketiaba umayba bin khalfor pala hisil aro ketiaba abu jahilor pala hisil kosto diar karone aro hoisil osi tumi jodi islamor porai atori na hat kiale enukua koi hasti di di thakim aro enukua koi sot khotai mori jaba ketiai hazrat bilal hafsi radhiyallahu taala anhu e কি করেছিল এটাই শব্দ ওলাইছিল মুখত আহাদ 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 যে আল্লাহ ইজন হয় আল্লাহ ইজন হয় তে ঈমান হাস্তি দিয়ার পিছত ঈমানর পরা হাতি যোয়া নাছে কিন্তু আমার কোনবা ব্যক্তিয়ে যদি আমার পতল করি দিয়া দিম বলি কয় ইতিয়া হলে আমি হেই মুসলমান ধর্ম ত্যাগ করি আমি অন্য ধর্ম গ্রহণ করিলাম আমার ইনুকো ঈমান।